বিশেষ সাক্ষাৎকাৰত কংগ্ৰেছৰ ইস্তেহাৰত সন্নিৱিষ্ট হোৱা উত্তৰাধিকাৰ কৰৰ সমালোচনা কৰাৰ পিছতে একেটা বিষয়ত মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কোকৰাঝাৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কলে কংগ্ৰেছৰ ইস্তেহাৰত দুটা সাংঘাটিক কথা সন্নিৱিষ্ট কৰা হৈছে উত্তৰাধিকাৰ কৰ বিষয়টোৱে সমগ্ৰ দেশতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি কৰিছে বুলি মন্তব্য আৰু উত্তৰাধিকাৰ কৰৰ পৰা লাভ কৰা ধন কংগ্ৰেছে ক'ত ব্যৱহাৰ কৰিব সেয়া সকলোৱে জানে বুলি কলে মুখ্যমন্ত্ৰীয়ে মেন দুটামান ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মায়ে ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে বা আমিও চেষ্টা কৰো যে আমাৰ জীৱন কালত আমি কিবা এটা কৰো আৰু আমাৰ লৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰো কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি লৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে মাটি দিয়ে সোণ দিয়ে গাড়ী দিয়ে তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্যৰ পঞ্চাশ শতাংশ কৰ দিব লাগিব সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰি খিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে সেই গহনা গাঁথৰিৰো পঞ্চাশ শতাংশ ইনহেৰিটেঞ্চ আৰু এই টকাবোৰ তেওঁলোকে কত খৰচ কৰিব আমি সকলোৱে জানো এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে কংগ্ৰেছৰ দুই এজন সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে কিন্তু ইনহেৰিটেঞ্চ টেক্সৰ যিটো বিষয় উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে সমগ্ৰ ভাৰততে মধ্য়বিত্ত আৰু এছপাইৰেশ্যনেল যিটো ক্লাছ নিঅ মিডিল ক্লাছ বুলি কওঁ তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে